নমস্কাৰ ছাত্র ছাত্রী সকল, প্রতিদিনৰ নিচিনা আজিও ছাত্র ছাত্রীৰ বাবে এটা নতুন ভিডিঅ' লৈ আছো। আজি এইটো ভিডিঅ'ৰ জৰিয়তে জনাম যি সকল ছাত্র ছাত্রীয়ে কমেন্ট কৰি সুধিছিল যে 2022 বৰ্ষৰ মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ ফাইনাল পৰীক্ষাৰ ৰিজাল্ট কেতিয়া দিয়া হ'ব, আৰু ফাইনাল পৰীক্ষাৰ ৰিজাল্টৰ পিছতে এবাৰ মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষৰ ফাইনাল পৰীক্ষাত কিমান শতাংশ উত্তীৰ্ণ হ'ব আৰু ৰিজাল্ট ভাল হ'ব নেকি সকলো ছাত্র ছাত্রী নে বেয়া হ'ব, সবিহে আজি এইটো ভিডিঅ'ৰ জৰিয়তে আলোচনা কৰিম। গতিকে সকলো ছাত্র ছাত্রীয়ে এই ভিডিঅ'টো প্রথমৰ পৰা শেষলৈকে অতি মনোযোগেৰে চাই থাকিবা, আৰু আমাৰ চেনেলটো যদি তোমালোকে নতুনকৈ আহিছা তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিবা। এনেধৰণৰ নিত সদায় নতুন নতুন ভিডিঅ' পাবলৈ আহা আমি দেৰি নকৰি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ছাত্ৰ ছাত্ৰীসকল, বহুতে প্ৰশ্ন কৰিছিল যে 2022 বৰ্ষৰ মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষৰ ফাইনেল পৰীক্ষাত এইবাৰ পাছৰ সংখ্যা বেছি হ'ব নেকি। হয় ছাত্ৰ ছাত্ৰীসকল, এইবাৰ পাছৰ সংখ্যা বেছি হ'ব, কিয়নো 2022 বৰ্ষৰ মেট্ৰিক পৰীক্ষাত হৈছিল 60% পাঠ্যক্ৰমৰ ওপৰত ভিত্তি কৰি মেট্ৰিক পৰীক্ষা, কিন্তু 100%ৰ পৰা 40% বাদ দি 60%ৰ ভিতৰত অনুষ্ঠিত হৈছিল মেট্ৰিক পৰীক্ষা, যাৰ বাবে 60%ৰ পৰা 100 মাৰ্কৰ প্ৰশ্ন কাটিছিল, যাৰ বাবে ছাত্ৰ ছাত্ৰীসকলে বহুত কমন পৰিছিল মেট্ৰিক পৰীক্ষাত, যাৰ বাবে এইবাৰ মেট্ৰিক আৰু উচ্চতৰ মেট্ৰিক পৰীক্ষা অকল মেট্ৰিক পৰীক্ষাত ছাত্ৰ ছাত্ৰীসকলে ৰিজাল্ট ভাল হ'ব, কাৰণ মেট্ৰিক পৰীক্ষা এতিয়া কোনো ভেলু নাই যদিও মাৰ্ক কোনো বেলে নাই যদিও, কিন্তু মেট্ৰিক পৰীক্ষাত এইবাৰ পাছৰ পাৰ্চেণ্টেজ ছাত্ৰ ছাত্ৰীসকলৰ বেছি হ'ব, কিয়নো বহুত ছাত্ৰ ছাত্ৰীৰ কমন বেছিকৈ পৰিছে, কিয়নো 100% পাঠ্যক্ৰমৰ পৰা 40% কমাই দিয়া হৈছে আৰু 100 মাৰ্কৰ প্ৰশ্ন কটা হৈছে, যাৰ বাবে ছাত্ৰ ছাত্ৰীসকলে মেট্ৰিকত বহু পাৰ্চেণ্টেজ লাভ কৰিব। কিন্তু হায়াৰ ছেকেণ্ডেৰীত এনেকুৱা দিয়া হোৱা নাই যদিও, কিন্তু হায়াৰ ছেকেণ্ডেৰীত সেই আগৰ নিচিনাই পাৰ্চেণ্টেজ ছাত্ৰ ছাত্ৰীসকলে লাভ কৰিব। আৰু বহুতো ছাত্ৰ ছাত্ৰীয়ে প্ৰশ্ন কৰিছিল যে কেতিয়া দিয়া হ'ব মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষৰ ফাইনাল পৰীক্ষাৰ ৰিজাল্ট। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিশ্চয় গমেই পাইছা যে মে মাহত গ্ৰহণ হ'ব মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষৰ ফাইনেল পৰীক্ষাৰ ৰিজাল্ট, কিন্তু কোন তাৰিখে দিয়া হ'ব, কেইটা বজাত দিয়া হ'ব এতিয়ালৈকে সেইটো ঘোষণা কৰা নাই। হয়তো এইটো সপ্তাহতে ঘোষণা হ'ব পাৰে মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষৰ ফাইনেল পৰীক্ষাৰ ৰিজাল্ট কোন তাৰিখে দিয়া হ'ব, কেইটা বজাত দিয়া হ'ব, কোনকেইটা ৱেবছাইটত দিয়া হ'ব। গতিকে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাবা, কাৰণ যেতিয়া আপডেট নতুন নতুন আপডেট আহিব আমি এইটো চেনেলৰ জৰিয়তে তোমালোকক দেখুৱাম।